নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন। অসমলৈ গুৱাহাটীত কিছুমান পাপি এভেইলেবল হৈ যাব, যিবিলাক ট্ৰেনজিটত আছে। চ' কাৰোবাক লগা থাকিলে পাপিবিলাকৰ তলত দিয়া নাম্বাৰত ফোন কৰি ডিটেইলছ ল'ব পাৰে। বহুত বিউটিফুল পাপি এভেইলেবল আছে গুৱাহাটীত। ফাৰ্ষ্ট এইটো পাপি এভেইলেবল আছে লাছা এছপৰ ফিমেল পাপি, এপ্ৰক্সিমেটলি 7 মান্থ অ'ল্ড পাপি হ'ব। বহুত ধুনীয়া, আপোনালোকে দেখিছে, কোৱালিটি দেখি গম পাই আছে। ইমান ধুনীয়া কোৱালিটি, হেল্থৰ আৰু বহুত ধুনীয়া ক'টৰ আছে পাপিটো। চ' কাৰোবাক লগা থাকিলে চেলাৰৰ লগত কথা পাতিব পাৰে। 25,000ৰ ওচৰত ইয়াৰ প্ৰাইচ আছে আৰু বৰ্তমান এইটো এট প্ৰেজেণ্ট গুৱাহাটীত এভেইলেবল নাই। অনলি অন অৰ্ডাৰ বেচিছ গুৱাহাটীত এভেইলেবল হ'ব। এইটো বাহিৰত আছে গুৱাহাটীত। যদি কাৰোবাক লাগে চেলাৰৰ লগত কথা পাতি অৰ্ডাৰ কৰি পাপি গুৱাহাটীত আনাই ল'ব পাৰে। নেক্সট আছে কিছুমান গল্ডেন ৰিট্ৰিভাৰ, বহুত ধুনীয়া কোৱালিটিৰ পাপি, মেল ফিমেল বহুত পাপিছ এভেইলেবল আছে। আৰু এইটো গুৱাহাটীত নাই, বাট অন বেচিছ অফ অৰ্ডাৰ গুৱাহাটীত এভেইলেবল হ'ব পাৰে। চ' কাৰোবাক লাগে থাকিলে চেলাৰৰ কথা পাতিব পাৰে। 28,000ৰ মেল আৰু 25,000 ফিমেল পাপি এভেইলেবল আছে। চ' কাৰোবাক ইণ্টাৰেষ্ট থাকিলে চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইলছ ল'ব পাৰে। পাপি প্ৰি বুক কৰিব পাৰে, কোনো ইছ্যু নাই, ধুনীয়াকৈ গুৱাহাটীত এভেইলেবল হৈ যাব। দেন নেক্সট এটা এভেইলেবল হ'ব অলম'ষ্ট এবছৰ এজৰ মেল আমেৰিকান বুলি, মাইক্ৰ' এক্সেল চাইজত আছে বুলি, বহুত ধুনীয়া, হেল্ডি আৰু বহুত ধুনীয়া কালাৰত আছে। চ' এইটো কাৰোবাক লগা থাকিলে চেলাৰৰ লগত কথা পাতিব পাৰে। অলম'ষ্ট 35,000 এইটো প্ৰাইচ হ'ব আৰু কেচি পেপাৰো এভেইলেবল হৈ যাব। চ' এইটো কোৱাৰ্ডিনেশ্যন আছে মোৰ স্ক্ৰীন, তাত ফোন কৰি আপুনি আৰু বাকী ডিটেইলছ কিবা ল'ব লগা থাকিলে ল'ব পাৰে। আৰু আটাইকেইটা পাপি গুৱাহাটীত এভেইলেবল আছে।